নমস্কাৰ বন্ধুসকল, মই নিৰঞ্জন এনএল টিপছ ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছোঁ। যদিহে আপোনালোকে আৰ্নিং ৰিলেটেড বা ইনকাম কৰিব বিচাৰে তেতিয়াহ'লে এনএল টিপছ ইউটিউব চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ সন্মুখলৈ যাতে ভিডিঅ'সমূহ আহি যায়। এতিয়া চাওক, আপোনালোকে লাইক এটাও কৰি দিব, তেতিয়াহে মই ভিডিঅ'সমূহ বনাবলৈ আগ্ৰহী হ'ম। এতিয়া চাওক, যিটো দুটা পে'মেণ্ট আছে, পে'মেণ্ট মই প্ৰুফ আজি লৈ আহিছোঁ। দুটা এপ্লিকেশ্যন মই আগতে ৰিভিউ কৰিছিলোঁ, গতিকে সেই দুটা মই পে'মেণ্ট প্ৰুফ আকৌ এবাৰ লৈ আহিছোঁ, ডাবল পে'মেণ্ট প্ৰুফ। এতিয়া মই চাওক, আপোনালোকক প্ৰথম যিটো এপ্লিকেশ্যন আছে এইটো কুইক ৰেচিপি, যিটো আপোনালোকৰ আগতে মই এবাৰ ভিডিঅ' বনাইছোঁ, গতিকে লিংক ডেছক্ৰিপশ্যনত আছে, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাই ল'ব পাৰিব, যিটো ফাৰ্ষ্ট আৰু ছেকেণ্ড বুলি দিয়া আছে। এতিয়া চাওক, ইয়াত 200 কইনছ আছে, ইয়াৰ পৰা মই উইড্ৰ কৰিছোঁ 200 কইনছ আৰু ছাবমিট কৰি দিয়াৰ লগে লগে এতিয়া মই পে'টিএমটো অন কৰিছোঁ। পে'টিএমৰ লাষ্ট ট্ৰেঞ্জেকশ্যন আপোনালোকে দেখা পাইছে, লাষ্ট ট্ৰেঞ্জেকশ্যনৰ পিছত দেখা পাইছে 14 টকা আছে। এতিয়া ইয়াত একবাৰ ৰিফ্ৰেছ কৰি দিলোঁ, যিহেতু ৰিফ্ৰেছ কৰি দিয়াৰ লগে দেখা পাইছে 16 টকা, দেখা পাইছে বুম গাইছ। হেল্থি ফুড এপ্লিকেশ্যনৰ পৰা 2 ৰুপিজ ক্ৰেডিট হৈ গ'ল মোৰ একাউণ্টত। গতিকে এইটো এটা 100% পে'মেণ্ট দিয়ে, গতিকে এইটো আপোনালোকৰ লিংক ডেছক্ৰিপশ্যনত আছে, ইয়াৰ ভিডিঅ'টো চাই ল'ব পাৰিব। এতিয়া আহিলে নেক্সট যিটো নেক্সট এপ্লিকেশ্যনটো মই ক্লিক কৰিলোঁ। এতিয়া ক্লিক কৰি ইয়াৰ পৰা ৰিডিম দেখা পাইছে, পে'টিএম নম্বৰ দিয়াই আছে, ইয়াৰ ৰিডিম 200 কইনছ কৰি দিলোঁ, আকৌ 2 ৰুপিজ দেখা পাইছে, পেণ্ডিং দেখা আছে। এতিয়া ৰিডিম পেণ্ডিং। এতিয়া অকণমান সময় ৰখি দিয়াৰ পিছত মই এতিয়া আকৌ ৱালেট অন কৰিছোঁ। পে'টিএম ৱালেটটো অন কৰি দিয়াৰ লগে লগে দেখা পাইছে আপোনালোকে বুম গাইছ 2 কইনছ নিভা এনচি তৰফৰ পৰা 2 ৰুপিজ একাউণ্টত ক্ৰেডিট হৈ গ'ল। অথনি আছিলে 16 ৰুপিজ, এতিয়া ৰিফ্ৰেছ কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাইছে 18 ৰুপিজ মোৰ একাউণ্টত ক্ৰেডিট হৈ গ'ল 15 জুলাই তাৰিখে। গতিকে ইয়াত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ইনকাম কৰিব পাৰিব তাৰ বিষয়ে ইয়াত সম্পূৰ্ণৰূপে দিয়া আছে। গতিকে ভিডিঅ'ত লিংক ডেছক্ৰিপশ্যনত আছে, এই ভিডিঅ'টো তাত গৈ আপোনালোকে চাই ল'ব পাৰিব। আৰু যদি এনেধৰণৰ আৰ্নিং ৰিলেটেড ভিডিঅ'সমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি থ'ব। আৰু এতিয়া চাওক, আৰু পে'মেণ্ট প্ৰুফটো পাই থাকিবৰ বাবে লিংক ডেছক্ৰিপশ্যনত থকা টেলিগ্ৰাম চেনেলতো জইন হৈ ল'ব। এইকাৰণে তাতো মই কিছুমান পে'মেণ্ট প্ৰুফৰ লগতে নতুন এপ্লিকেশ্যন আহিলে তাত মই দি থাকোঁ। গতিকে আজিলৈ ভিডিঅ'টো ইমান আছিলে, ধন্যবাদ।